হেল্ল' গাইজ আপোনালোকে যি দেখিছে থামিলত সেইটো সঁচা ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ তৰফৰ পৰা আগবঢ়াইছে বিভিন্ন ধৰণৰ কম্পিটেটিভ ৰিলেটেড কম্পিটেটিভ একজামিনেশ্যনৰ কাৰণে ফ্ৰী কোচিং অ'কে ফ্ৰী কোচিং ফৰ এছ চি এন অ' বি চি ষ্টুডেণ্টছৰ কাৰণে অ'কে চ' আমি চাওঁ ইয়াৰ সবিশেষ চ' চাওক ইয়াৰ মেইন অবজেক্টিভ অবজেক্টিভটো হ'ল এইটো কোচিং আগবঢ়োৱা এই স্কীমটোৰ স্কীমটোৰ মেইন অবজেক্টিভ হ'ল গুড কোৱালিটি এডুকেশ্যন ফৰ ইকনমিকেলি ডিচএডভানটেজ শ্বিডিউল কাষ্ট এণ্ড আদাৰ বেকৱাৰ্ড অ' বি চি আৰু চি এছ চিৰ কাৰণে এই যিখিনি ডিচএডভানটেজ আছে এছ চি আৰু অ' বি চিত তেখেতসকলক গুড কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰাৰ কাৰণে এই স্কীমটো লঞ্চ হৈছে চ' ক'ৰ্ছেছ কি কি আছে চাওক ইয়াত এই স্কীমটোত সো ইউপিএসসি আছে আপনার এসএসসি আছে রেলওয়ে আছে এই গ্রুপ এ তারপর গ্রুপ এ আছে ইেট পাব্লিক সিভিশ সার্ভিস কমিশন ওকে যদি এ পি এসসি আমার স্টেটত হব বা বেলেগ রাজ্য যে বেলে তেখস্করের নিজের নিজের স্টেট পাবলিক সার্ভিস কমিশন তেনকে আপনার অফিসার্স গ্রেড এক্সামিনেশন কন্ডাক্টেড বাই ব্যাঙ্ক বেঙ্কর যি এস বি আই আই বিএস যি হয় ইন্সু রন্স যাই সির একাম হয় বা বাকি কোম্পেনীজ পাব্লিক চেক্টৰ আণ্ডাৰটেকিংছৰ পি এইচ ইউৰ যিখিনি এক্সাম হয় তাৰ কাৰণেও এই কোচিংটো আগবঢ়োৱা হ'ব ছ' তাৰপাছত আপোনালোকে যিখিনি প্ৰফেচনেল ক'ৰ্চ আছে প্ৰিমিয়াৰ এক এণ্ট্ৰেন্স এক্সামিনেশ্যন যেনেকৈ জে ই নেট এইবিলাকৰ কাৰণেও আছে আপোনালোকৰ স্লেটৰ কাৰণে আছে এম বি এৰ কাৰণে কেট আছে চ' ইয়াত লগভাগ গোটেইখিনি কোচিং প্ৰভাইড কৰা হ'ব এন ডি এৰ কাৰণেও আছে সো বাকি চাই লং ইয়া হিসাবে সিলেকশন ইয়ার ক্রাইটেরিয়াটা আপনার ফাইভ লব অল আসাম সরি অল ওভার ইন্ডিয়ারপা সো তারে 70 পার্সেন্ট আপনার হবো এস সি কেটেগরীর আর থার্টি প্সেন্ট হব ও ওকে সো এই 70 আর 30 পার্সেন্ট হবোয়ারও থার্টি হবো আপনার ও বি রিজার্ভ ফর ফিমেল ওকে রিজার্ভ ফর ফিমেল আৰু আপোনাৰ ইয়াতো তেনেকৈ থাৰ্টি পাৰ্চেণ্ট হ'ব ৰিজাৰ্ভ ফৰ ফিমেল হাঁ ঠিক আছে চ' চাই লওক আপোনালোকে দেন আপোনালোকৰ ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি আছে এলিজিবিলিটি ফাৰ্ষ্ট হ'ল আপোনাৰ যি ষ্টুডেণ্টখিনিয়ে ইয়াত এনৰল হ'ব এছ চি বা অ' বি চি তেখেতসকলৰ এনুৱেল ইনকাম মানে বছৰি আৰ্শিক বাৰ্ষিক আয় মানে ত' আঠ লাখতকৈ কম বা আঠ লাখ হ'ব লাগিব অ'কে সেক্ডত আছে আপোনাৰ যদি অলরেডি স্টুডেন্টে এস সি ও বিসি যদি কেন্ডিডেট হয় তো ষ্টেট গভর্নমেন্ট বা কিবা যদি সেন্ট্রেল গভর্নমেন্টত কিনা কোচিং লোকে তেনে নোচিংট থার্ডত আছে যদি আপোনাৰ ক্রাইটেয়াটা আছে আধার কার্ড লাগবে ওকে তারত বেংক একাউণ্ট লাগিব মানে লিংক বেংক আধাৰ কাৰ্ডৰ লগত লিংক বেংক অকাউন্ট লাগিব কারণ এই ব্যাংক একাউন্টতে যদি স্কলারশিপ এটা দিয়া হব ফোর থাউজেন্ড করে মান্থলি সো স্কলারশিপট এই ব্যাংক একাউন্ট আপনার ট্রান্সফার করে দিয়া হবো আর যদি যার আধার কার্ড এটা নতুন বনাব দিছে এনরোলমেন্ট আইডি আছে ই আইডি যদি তথ্যকলে এনর এনরোলমেন্ট আইডি সাবমিট করলেও হয়ে যাব পিছলে আধার কার্ড সাবমিট করলে হল তারপর ইনকাম সার্টিফিকেট চাওক ইনকাম সার্টিফিকেট আপনার সার্কল অফিস ৰেভিনিউ অফিসার পৰা হো লাগিব আর নতুবা তহসিলদার তেহসিলদার রেঙ্ তলর অফিসারে মানে সেটা ইস্যু করা হব না মিনিমাম রেংকট তেহসিলদারের হোক লাগবে যোনে যখন অফিসারে এস ইনকাম সার্টিফিক ইস্যু করব ওকে সো নেক্সট আপনার চিখি স্টুডেন্টে আপনার ক্লাস টুয়েলভ ল্যেভেলর মানে আপনার টুয়েলভর পিছনে কম্পিটিটিভ এক্সাম লাইক জে ই ওকে নিট বা এন ডি এর যিখিনি আছে সেইখিনি কম্পিটিটিভ এক্সামৰ কাৰণে যদি কচিং ল'ম বুলি ভাবে তেন্তে তেখেতসকলে ক্লাছ টুৱেলভ পাছ হ'ব লাগিব অ'কে অ'ৰ যদি ক্লাছ টুৱেলভ পাছ নহয় ক্লাছ টুৱেল্ভত পঢ়ি আছে ফাইনেল ইয়েৰত হা ফাইনেল ইয়েৰত যদি পঢ়ি আছে তেন্তে তেখেতসকলেও ল'ব পাৰিব তেখেতসকলে কি কৰিব লাগিব ক্লাছ টেন্থৰ মাৰ্কশ্বিট ছাবমিট কৰিব লাগিব অ'কে ক্লাছ টেন্থৰ মাৰ্কশ্বিট বা চাৰ্টিফিকেট ছাবমিট কৰিব লাগিব আৰু ক্লাছ টেন্থৰ যোনটো পাৰ্চেণ্টেজ মিনিমাম ফিফটি পাৰ্চেণ্ট হ'ব লাগিব ঠিক আছে আৰু ইয়াত যোনখিনিয়ে গ্ৰেজুৱেট লেভেলৰ পিছত যিখিনি গ্ৰেজুৱেট লেভেলৰ পিছত যিখিনি এক্সাম হয় চ' সেই এক্সামৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে ছাপ'জ ইউ পি এছ চি এ পি এছ চি আপোনাৰ যিখিনি এছ এছ চি চি জি এল এছ এছ চি চি জি এল যিখিনি মানে গ্ৰেজুৱেট পাছ কৰাৰ পিছত যিখিনি এক্সাম দিব পাৰি সেই এক্সামখিনিৰ কাৰণে যদি এপ্লাই কৰে অ'কে ত' সেই একজামখিনিৰ কচিঙৰ কাৰণে এপ্লাই যদি কৰে তেন্তে তেখেতসকলে এপ্লাই কৰিব পাৰিব আৰু মানে যদি মানে গ্ৰেজুৱেট কমপ্লিট কৰা হ'ব লাগিব যদি গ্ৰেজুৱেট কমপ্লিট কৰা নাই গ্ৰেজুৱেশ্যন তেন্তে যদি পঢ়ি আছে ফাইনেল ইয়েৰত আছে যদি ফাইনেল ইয়েৰত আছে তেন্তে ক্লাছ টুৱেলভৰ মাৰ্কশ্বিটটো ছাবমিট কৰিব লাগিব আৰু ক্লাছ টুৱেলভতো মিনিমাম ফিফটি পাৰ্চেণ্ট লাগিব অ'কে আর থাৰ্ড আছে আপোনাৰ স এই স্কিমটার অধীনত অলরেডি এই স্কিমটু আপনার চলি আহিছে সো এই স্কিমট যদি আগতেও যদি কোচিং আছিলে। সো কোচিং আছিলে যদি এই বছর লবলৈ ওকে যদি আগতে দুই মানে এবার মাত্র লৈছে যদি লৈছে বেশি দুবার লৈছে দুবার লে এই বছর কোচিং নোৱাৰিব যদি বছৰ লৈছে কোচিং তো আকৌ ভাবিছোঁ যদি নাই যোৱা বছৰ কোচিং কৰিছোঁ আকৌ এইবছৰে ক'চিং কৰি লওঁ মই তেন্তে দুবাৰ কৰিব পাৰে ঠিক আছে কিন্তু দুবাৰতকৈ বেছি নহয় তাৰপিছত ইয়াত ইমপ্লিমেণ্টিং এজেঞ্চিৰ বিষয়ে দিছে ইমপ্লিমেণ্টিং এজেঞ্চিটো যোনটো ডাক্তৰ আম্বেদকাৰ ফাউণ্ডেশ্যনৰ আণ্ডাৰত হয় অ'কে চ' মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছে ডি এফ এইটো ডাক্টৰ আম্বেদকাৰ ফাউণ্ডেশ্যনৰ লগত লগ লাগি চেণ্ট্ৰেল ইউনিভাৰ্চিটিত এই স্কীমটো ইমপ্লিমেণ্ট কৰিছে সো সেই স্কিম এই স্কিমটুক সেন্টার হয় ইউনিভার্সিটিবিক তাক ডিএসি অর্থাৎ ডাক্তার আম্বেদকার সেন্টার অফ বুলি কোয়া হয় ওকে সো নেক্সট সিলেকশন কমিটির এইখান মেম্বার্স দিছে দিয়েছে এই আপনার ইমান ইম্পর্টেন্ট নয় তো এই এমও ইউ সাইন করেছে সেইটো এটা ইম্পরটেন্ট নয় আপনার কারণে সো এই সিট সব সিটস টু পারভার্সিটির আপনার ফিফ হান্ড্রেড সিটস আছে ওকে আর হান্ড্রেড সিটস মিনিমাম ফিফটি স্টুডেন্টস হব লাগবে সেই চেণ্টাৰটো চলিব নোৱাৰিব ঠিক আছে আৰু মানে কি হয় ইয়াত দিয়া আছে ক'ৰ্ছে পাৰে চেণ্ট্ৰেল ইউনিভাৰ্চিটি ইউনিভাৰ্চিটিত এই যিখিনি ক'ৰ্চ আছে আপোনাৰ ইউ পি এছ চি এ পি এছ চি বা নীট জে এন ডি এ যিখিনি আছে তাৰ ভিতৰত মুঠতে চাৰিটা ক'ৰ্ছে এটা ইউনিভাৰ্চিটিত প্ৰভাইড কৰিব পাৰিব ত' সেই চাৰিটা কৰ্চত যদি কোনোবা এটা ইউনিভাৰ্চিটিত চাৰিটা ক'ৰ্চ আছে তেন্তে সেই কোৰ্চটোত মুঠতে পঁচিছ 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 কৰি ল'ব পাৰে অ'কে পঁচিছ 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 যদি অকল এটাহে প্ৰভাইড কৰিছে তেন্তে হাণ্ড্ৰেড ল'ব সেই ক'ৰ্চটোতে ছাপ'জ ইউ পি এছ চিৰ মাত্ৰ প্ৰভাইড কৰিছে যেনেকৈ আমাৰ আছামত চেণ্ট্ৰেল ইউনিভাৰ্চিটি তেজপুৰ ইউনিভাৰ্চিটি আছে আৰু শিলচৰ ইউনিভাৰ্চিটি আছে তেখেত তেখেতসকলে আপোনাৰ ইউ পি এছ চিৰ কাৰণে প্ৰভাইড কৰে ইউ পি এছ চিৰ কাৰণেতো হাণ্ড্ৰেড ষ্টুডেণ্ট হ'ব লাগিব মেক্সিমাম কেপাচিটি হাণ্ড্ৰেড ষ্টুডেণ্ট মিনিমাম হ'ব লাগিব ফিফটি তেতিয়াহে সেই চেণ্টাৰখন চলিব ঠিক আছে আৰু যদি বাকী চাৰিটা আকৌ এইবছৰ বুলি ভাবে নতুন তিনিটা কিবা কোচিঙৰ কাৰণে আমি কোচিং প্ৰভাইড কৰিম তেন্তে পঁচিছ পঁচিছ প্ৰত্যেক প্ৰত্যেকটো বিভাগতে পঁচিছ পঁচিছ হ'ব পঁচিছ পঁচিছ কেণ্ডিডেট ল'ব পাৰিব আৰু মিনিমাম কেণ্ডিডেট আপোনাৰ ফিফটি হ'ব লাগিব ঠিক আছে ছ' নেক্সট চিলেকশ্যন প্ৰচিডিউৰটো কি হয় মোড অফ চিলেকশ্যন চ' আপোনালোকে এতিয়া সোনকালে অতি সোনকালে ওলাব এইটো মাহতে হয়তো ওলাব আপোনাৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটিয়ে আমাৰ দুখনেই আছে চেণ্ট্ৰেল ইউনিভাৰ্চিটি আছামতো চ' চেণ্ট্ৰেল ইউনিভাৰ্চিটিয়ে পাব্লিছ কৰিব ন'টিফিকেশ্যন এডভাৰটাইজমেণ্ট চ' এডভাৰটাইজমেণ্ট পাব্লিছ কৰিব এক্সামৰ কাৰণেতো একজামৰ কাৰণে এতিয়া ফৰ্ম ফিল আপ হ'ব আপোনালোকে ফৰ্ম ফিল আপটো কৰি ল'ব আমি ইউটিউব চেনেলত ন'টিফাই কৰি দিম এতিয়ালৈকে ওলোৱা নাই ফৰ্ম ফিল আপ জাষ্ট মিনিষ্ট্ৰীৰ পৰা ন'টিফিকেশ্যনটোহে ওলাইছে ত' এক যিটো এক্সাম হ'ব এণ্ট্ৰেন্স এক্সাম আপোনালোকে এণ্ট্ৰেন্স এক্সাম দিব লাগিব এটা

এ পি এছ চিৰ কাৰণে তেনেকৈ ওৱান ইয়াৰ আছে ষ্টেট পাব্লিছৰ পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ অ'কে চ' এই এটেণ্ডেঞ্চৰ বিষয় দিছে ইয়াত থাৰ্ড এটেণ্ডেঞ্চ অফ দ্য ষ্টুডেণ্টছ দ্য চেণ্ট্ৰেল ইউনিভাৰ্চিটিজ এন চি ইউ ৰেকৰ্ডিং আধাৰ বেষ্ট বায়'মেট্ৰিক মানে আধাৰ বেষ্ট বায়'মেট্ৰিক আপোনালোকৰ এইবছৰ হ'ব এটেণ্ডেঞ্চটো ঠিক আছে মানে বহুত ষ্টুডেণ্ট এনেকুৱা হয় এনৰোল কৰাৰ পিছত ক্লাছ কৰিব নাযায় চ' এইবছৰৰ পৰা যিহেতু ফ'ৰ থাউজেণ্ড কৰি ষ্টাই পেণ্ডো দিব চ' আপোনালোকৰ এটেণ্ডেঞ্চটো মেণ্ডেটৰী ঠিক আছে এটেণ্ডেঞ্চটো মেণ্ডেটৰী চ' যদি কিবা তে জেনুৱেন ৰিজন আছে যিহেতু কাৰণে আপুনি এপচেণ্ট কৰিছে তেন্তে এপ্লিকেশ্যন দিলেই হ'ল ইউনিভাৰ্চিটি অথৰিটিক ঠিক আছে মানে আপোনালোকৰ ডি এছ ই অথৰিটি যোনটো ইউনিভাৰ্চিটি যোনটো ডিপাৰ্টমেণ্ট থাকিব সেইটো ত' এইটো ম'ড অফ পে'মেণ্টটো দিছে আপোনালোকৰ যিখিনি পে'মেণ্টটো হয় সেইটো ডাইৰেক্ট ডি বি টি ডাইৰেক্ট বেংক বেংক ট্ৰাঞ্চফাৰৰ থ্ৰি আহি যাব আপোনালোকৰ যোনটো ফ'ৰ থাউজেণ্ড টু সেইটো হয় ইন মান্থলি যোনটো ষ্টাইপেণ্টটো হয় মান্থলি চ' এইটো ডাইৰেক্ট বেংক বেংক ট্ৰাঞ্চফাৰৰ থ্ৰ' দি আহি যাব আৰু ইউনিভাৰ্চিটিক কেনেকৈ দিছে সেইটো ইয়াত লিখি দিছে যে ইউনিভাৰ্চিটিক এনৰলমেণ্ট হোৱাৰ লগে লগে ফিফটি পাৰ্চেণ্ট যোনটো ফিজ হয় কোচিঙৰ ফিজ সেইটো ট্ৰাঞ্চফাৰ কৰি দিব আৰু বাকী ফিফটি পাৰ্চেণ্ট ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ক'ৰ্চ কমপ্লিট হোৱাৰ পিছত ট্ৰাঞ্চফাৰ কৰি দিব চ' কমভেনছমেণ্ট অফ কচিং ত' যিদিনাখন ইয়াত দিয়া আছে দ্য চেণ্ট্ৰেল ইউনিভাৰ্চিটি চেল কমেঞ্চ দ্য কোচিং ফৰ ইণ্ডিকেটেড ক'ৰ্চ ফ্ৰম দা ডেট অফ ইণ্ডিকেটেড ইন দ্য এম ই ইউ চাইন বিটুইন ডেম এণ্ড মিনিষ্ট্ৰি চ' এম ইউ চাইন হোৱাৰ যোনটো ডেট আছে তাৰ পৰাই তাৰপিছৰ পৰাই ইউনিভাৰ্চিটিয়ে এই কোচিংটো মতলব কণ্টিনিউ কৰিব পাৰে ছ' তেওঁলোকৰ ওপৰত কথা আৰু ইয়াত চাওক ইয়াত কি হয় আপোনালোকৰ এছ চি আৰু অ' বি চি কেণ্ডিডেটটো অলৰেডি এন এনৰোল হ'বই এওঁলোকে ফ্ৰীলৈ পাব কচিংটো এণ্ট্ৰি ফ্ৰী পাব আৰু স্কলাৰশ্বিপো ফ'ৰ থাউজেণ্ড কৰি পাব ঠিক আছে কিন্তু যদি ইউনিভাৰ্চিটিখনত কি আছে আপোনাৰ ডিজ ষ্টুডেণ্টছ মে বিফৰ্ম এছ চি এছ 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 চি অ' বি চি অ'ৰ জেনেৰেল কেটেগৰী দ্য চেণ্ট্ৰেল ইউনিভাৰ্চিটি চেল বি ফ্ৰী টু এনৰোল ষ্টুডেণ্টছ ফৰ কোচিং বিয়ণ্ড এলেকিছে ছাপ'জ হাণ্ড্ৰেডটা চিট এটা ট'টেল হাণ্ড্ৰেডটা চিট আছে এটা কোচিং ইনষ্টিটিউচন যদি বাহিৰৰ পৰা জেনেৰেল কেণ্ডিডেটে যদি বিচাৰে যে আমিও কোচিং কৰিম তেন্তে ইউনিভাৰ্চিটিৰ ইমানটো অথৰিটি আছে যে তেওঁলোকে তেওঁলোকক এনৰোল কৰিব পাৰে এটা নিৰ্দিষ্ট ফিজ লৈ তেওঁলোকে যিটো বিচাৰে ইউনিভাৰ্চিটিয়ে সেইটোৰ কাৰণে ইউনিভাৰ্চিটিয়ে মিনিষ্ট্ৰীৰ লগত কিবা পাৰমিচন লোৱাৰ একো কথা নাহে বুলি লিখা আছে ইয়াত আৰু জাষ্ট ই মিনিষ্ট্ৰিক জনালে হ'ল সেইটো লিখা আছে চ' নেক্সট কি আছে যদি ইউনিভাৰ্চিটিত ফিফটি পাৰ্চেণ্টতকৈ ফিফটি পাৰ্চেণ্টকৈ যদি ষ্টুডেণ্ট কমি যায় তেন্তে ষ্টুডেণ্টে ষ্টুডেণ্টক চিফ্ট কৰোৱাৰ প্ৰভিজনো আছে মানে এটা ইউনি চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ পৰা আন এটা চেণ্ট্ৰেল ইউনিভাৰ্চিটিলৈকে ঠিক আছে চ' ফৰৱাৰ্ডিং ফিজ এইবিলাক ইমান ইম্পৰ্টেণ্ট নহয় আপোনালোকৰ কাৰণে চ' নেক্সট নেক্সট চাওক এইবিলাক কৰ্চ আছে চাওক ক'ৰ্চ আছে ইউ পি এছ চি ষ্টেট পি চি এছ এইটো টুৱেলভ মান্থৰ হয় আই এছ এছ চি আৰ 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 বি আছে ফৰ্টি থাউজেণ্ড হয় ইয়াৰ কোৰ্চ ফিজটো এইটো মিনিষ্ট্ৰিয়ে দিব আপোনাৰ ডি এছ চি ছেভেণ্টি ফাইভ থাউজেণ্ড আপোনাৰ ইউ পি এছ চি আৰ ষ্টেট পি চি এছ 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 চি ফ'ৰ্টি থাউজেণ্ড বেংকিং ফিফটি থাউজেণ্ড বেংকিং ইঞ্চুৰেঞ্চ যিখিনি আছে যেইনিত ছেভেণ্টি ফাইভ থাউজেণ্ড এইটো ডিউৰেচনো চাওক নাইন টুৱেলভ মান্থ ছিক্স টু নাইন মান্থ চ' এনেকৈ আছে আই এছ ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ছেভেণ্টি ফাইভ থাউজেণ্ড ন মাহৰ পৰা বাৰ মাহলৈকে হ'ব কোচিং কেট মেট আছে আপোনাৰ এইটো ছয়ৰ পৰা ন মাহলৈকে এইখিনি যিখিনি কেণ্ডি এইখিনি কৰ্চ আপোনালোকে ফ্ৰী অফ কষ্ট পাব যদি আপোনালোকে এছ চি আৰু অ' বি চি কেটেগৰীত বিলং কৰে ঠিক আছে আৰু মিনিমাম ছিক্সটিন আৱাৰ্ছ পাৰ উইক ক্লাছ হ'ব লাগে বুলি এইটো লিখা আছে যে সপ্তাহত ষোল্ল ঘণ্টা মিনিমাম ক্লাছ হ'ব লাগিব চ' এইটো অৰ্ডাৰ আছে মিনিষ্টালৰ পৰা ডি এছ চি লৈ অ'কে সো এতালেক সেন্ট্রেল ইউনিভার্সিটি আমার যদি শিলচর ইউনিভার্সিটি বা তেজপুর ইউনিভার্সিটিত ফর্ম এপ্লিকেশন ফর্মটা ওলা নেই ওকে টিউ সো যেটাই আপনাদের এই কোচিংর রিলেটেড এপ্লিকেশন ফম ওল আমি এই চ্যেলট নটিফাই করে দিম সো এই চ্যেলটা আপনাদের সাবস্ক্রাইব করে রাখব আর কেন কি ফর্ম ফিল আপ করোনো এই কোচিংয়লেটেড যে কুয়েি আছে আপনার আপনাদের কমেন্ট বক্সত জানাব আৰু যদি ভিডিওটো ভাল লাগে সাবস্ক্রাইব করব চ্যানেল আর শেয়ার করব আর বেল যদি সাবস্ক্রাইব করে তেনতে নোটিফিকেশন বেলটো আপনাদের অন করে দিব সো ডেট আমি নেক্সট ভিডিও আনিম তেতিয়া আপনাদের তার নোটিফিকেশন পাই যায় আর যদি ইয়ার রিলেটেড কিবা কোনো ধরনের ডাউট থাকে আপনাদের কমেন্টত জনাক আর যেতেই ইউনিভার্সিটি দুখনে আপনার নোটিফিকেশন উলিয়াই দিয়ে এক্সামর তেতিয়া আমি আপনাদের সবতকে ফার্স্টত জানাই দিম ঠিক আছে সো আজিলে মানে ধন্যবাদ জয় হোক